আজি হৈছে খোবাখোবনি আৰু আমি সকলোবিলাক গৈ আছোঁ দৰাৰ ঘৰত খোবাখোবনি খাবৰ বাবে। আৰু দেখিছেনে, এখন গাড়ী একদম পূৰা ভৰ্তি হৈ গৈছে, মানে আমি কমেও 10টা ল'ৰা ছোৱালী গৈ আছোঁ খোবাখোবনি খাবৰ বাবে। এখন গাড়ী আৰু স্কুটি লৈ আহি আছে। আৰু এয়া আমি আহি পালোহি, অলপমান বোলে ভিডিঅ' কৰি লওঁ। দেখিছেনে, আমি দুজনীয়ে একদম পূৰা মেটচিং মেটচিং ড্ৰেছ পিন্ধি আহিছোঁ। কেনেকুৱা লাগিছে আমাক কমেণ্ট কৰি জনাব। আৰু এয়া আমি সকলোবিলাক আহি আমাৰ বহি আছোঁ, চাহ খাইছোঁ আৰু অলপমান বোলো আপোনালোকক দেখাই দিওঁ পৰিৱেশটো। আৰু এইফালে অলপ মোকো দেখাই দিছোঁ, কেনেকুৱা লাগিছে বাৰু মোক। এইফালে দেখিছেনে, এইখিনিক বোলে কিছুমান নিয়ম হয়, মানে এনেকৈ হেনো বোলে কিবা ধেমালি কৰে ডলা এইবিলাক বান্ধি, কিন্তু আমাৰ ফালে সেইবিলাক নাই বাৰু। আৰু এয়া আমাক প্ৰসাদ দিলে, তাৰপিছত ভাত খালোঁ আৰু এয়া ঘৰলৈ উভতিছোঁ।